বল আৰু গতি বিষয়ক সূত্ৰসমূহৰ ন নম্বৰ পাঠ হয় ক্লাছ নাইনৰ পেজ নম্বৰ 127ৰ প্ৰশ্নাৱলী দিয়া হৈ আছে। 100 গ্ৰাম আৰু 200 গ্ৰাম ভৰৰ দুটা বস্তু একে দিশত আৰু একে সৰল ৰেখাৰে ক্ৰমে 2 মিটাৰ প্ৰতি ছেকেণ্ড আৰু 1 মিটাৰ প্ৰতি ছেকেণ্ড বেগেৰে গতি কৰি আছে। এতিয়া অৰ্থাৎ ইয়াত যদি আমি ধৰোঁ এটা হ'ল 100 গ্ৰাম আৰু আনটো হ'ল 200 গ্ৰাম। এতিয়া ইয়াত প্ৰথমটো ধৰি ল'লোঁ M1 হ'ল আমাৰ 100 গ্ৰাম আৰু আনটো হ'ল আমাৰ 200 গ্ৰাম। চ' M2 ল'লোঁ। এতিয়া ইয়াত কৈছে যে একেটা দিশতে মানে এই দিশতে গতি কৰি আছে, এডাল সৰল ৰেখাত গতি কৰি আছে ক্ৰমে 2 মিটাৰ প্ৰতি ছেকেণ্ড। অৰ্থাৎ M1 মানে এই প্ৰথম বস্তুটো আৰু এইটো দ্বিতীয় বস্তু, প্ৰথম বস্তুটোৰ প্ৰাৰম্ভিক বেগ হ'ল U1 হ'ল আমাৰ 2 মিটাৰ প্ৰতি ছেকেণ্ড আৰু 2 নম্বৰ বস্তুটোৰ প্ৰাৰম্ভিক বেগ হ'ল 1 মিটাৰ প্ৰতি ছেকেণ্ড। অৰ্থাৎ U2 ইজুকুৱেল টু 1 মিটাৰ প্ৰতি ছেকেণ্ড। এতিয়া সিহঁতে সংঘাতত লিপ্ত হ'ল, অৰ্থাৎ এই বস্তুটোৱে এই বস্তুটোৰ লগত সংঘাত হ'ল, 1 আৰু 2ৰ সংঘাত হ'ল একেডাল সৰল ৰেখাতে। তাৰপিছত কৈছে যে প্ৰথমটোৰ বেগ, 1 নম্বৰ বস্তুটোৰ বেগ ইয়াতে এতিয়া হ'ল V1 ইজুকুৱেল টু 1.67 মিটাৰ প্ৰতি ছেকেণ্ড হৈছে। আৰু দ্বিতীয়টোৰ বেগ উলিয়াব লাগে, এতিয়া 2 নম্বৰটোৰ বেগ উলিয়াব লাগে, V2 ইজুকুৱেল টু কিমান। ইয়াত কিন্তু মন কৰিবলগীয়া কথাটো এইটো যে ভৰ কিন্তু ছেম থাকিব, M1ত প্ৰথমটোৰ ভৰ 100 গ্ৰামেই থাকিব, দ্বিতীয়টোৰ ভৰ 200 গ্ৰামেই থাকিব গোটেই ঘটনাটোত। এতিয়া আমি কি দিয়া আছে লিখি ল'ম। দিয়া আছে M1 ইজুকুৱেল টু 100 গ্ৰাম, আমাৰ M2 দিয়া আছে 200 গ্ৰাম, আৰু আমাৰ U1 দিয়া আছে 2 মিটাৰ প্ৰতি ছেকেণ্ড, আৰু U2 দিয়া আছে আমাৰ 1 মিটাৰ প্ৰতি ছেকেণ্ড, আৰু V1 দিয়া হৈ আছে 1.67 মিটাৰ প্ৰতি ছেকেণ্ড, 1.67 মিটাৰ প্ৰতি ছেকেণ্ড। আমাৰ এতিয়া উলিয়াব লাগে V2 ইজুকুৱেল টু কিমান, অৰ্থাৎ V2 দ্বিতীয়টো বস্তুৰ বেগ নিৰ্ণয় কৰিব লাগিব। এতিয়া আমি ভৰবেগৰ এনেকুৱা ক্ষেত্ৰত আমি ভৰবেগৰ সংৰক্ষণৰ সূত্ৰ ব্যৱহাৰ কৰিম। ভৰবেগৰ সংৰক্ষণৰ সূত্ৰ অনুযায়ী আমি পাম, ভৰবেগৰ সংৰক্ষণৰ সূত্ৰৰ মতে M1U1 প্লাছ M2U2 ইজুকুৱেল টু M1V1 প্লাছ M2V2। গতিকে আমি মানবোৰ বহাই দিওঁ, M1 হ'ল আমাৰ 100 গ্ৰাম, 100 গ্ৰাম ইনটু 2 মিটাৰ প্ৰতি ছেকেণ্ড, প্লাছ M2 হ'লে আমি পাম 200 গ্ৰাম ইনটু U2 মানে হ'ল আমাৰ 1 মিটাৰ প্ৰতি ছেকেণ্ড। ছেম ইয়াতো কৰিম আমি, M1 মানে আমাৰ হ'ল 100 গ্ৰাম পূৰণ V1 হ'ল আমাৰ 1.67 মিটাৰ প্ৰতি ছেকেণ্ড, প্লাছ মই ইয়াতে লিখিছোঁ ঠাই নহ'বৰ কাৰণে, M2 হ'ব আমাৰ 200 গ্ৰাম পূৰণ V2 আমি উলিয়াব লাগিব। গতিকে আমি যদি এইখিনি কৰোঁ তেন্তে আমি পাম 100 × 2 হ'লে 200 গ্ৰাম মিটাৰ প্ৰতি ছেকেণ্ড, প্লাছ 200 × 1 হ'লে আমি পাম 200 গ্ৰাম মিটাৰ প্ৰতি ছেকেণ্ড, ইজুকুৱেল টু 100 × 1.67 মিটাৰ প্ৰতি ছেকেণ্ড যদি কৰোঁ তেন্তে আমি পাম এইটো 167 গ্ৰাম মিটাৰ প্ৰতি ছেকেণ্ড, প্লাছ 200 V2।
গতিকে এইখিনি আর এইখিনি আমি যদি যদি যোগ করো তেন্তে আমি পাম 400 গ্রাম মিটার প্রতি সেকেন্ড ইজ ইকুয়াল টু 167 গ্রাম মিটার প্রতি সেকেন্ড প্লাস 200 V2। গতিকে আমি এইখিনি উলিয়াব লাগে, সো আমি লেফট হ্যান্ড সাইডলৈ নিম V2 উলিয়াব লাগে, কারণে 200 V2 ইয়াতে প্লাস আছে, সো ইয়াতে হব মাইনাস ইজ ইকুয়াল টু, মই যে এইখিনি লেফট হ্যান্ড সাইডৰখিনি ৰাইট হ্যান্ড সাইডলৈ নিম, সো আমি পাম 167 গ্রাম মিটাৰ প্ৰতি সেকেণ্ড বিয়োগ 400 গ্রাম মিটাৰ প্ৰতি সেকেণ্ড। সো আমি এইখিনি যদি বিয়োগ কৰোঁ তেন্তে আমি পাম মাইনাছ 233 গ্রাম মিটাৰ প্ৰতি সেকেণ্ড। গতিকে আমি এই মাইনাছ আৰু মাইনাছ কেনচেল গ'ল, V2 ইজ ইকুৱেল টু 233/200, ইয়াত হ'ব গ্ৰাম মিটাৰ প্ৰতি ছেকেণ্ড আৰু ইয়াত হ'ব গ্ৰাম, চ' গ্ৰাম গ্ৰাম কেনচেল গ'ল, আমি পাম V2 ইজ ইকুৱেল টু আমি পাম 1.165 মিটাৰ প্ৰতি সেকেণ্ড। গতিকে দ্বিতীয়টোৰ আমি পাম বেগ হল 1.165 মিটাৰ প্ৰতি সেকেণ্ড।